তো হ্যালো গাইস, কি খবর আপোনালোক? এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। কি লুকাই লুকাই ফুইছা মানে? হ্যাঁ, আৰু চামিলো চানিছে গম পাইছে, আজি মানে পুরো একদম গাড়ী বাইক এখন কিনিব গৈছো। হিমাঙ্কক এখন বাইক দিছিলো বার্থডেট গিফট, আৰু তেনেকুৱা টাইপৰ আৰু বেলেগ এখন বাইক আনিব গৈছো। গিফট দিম ধুনীয়াকে, কাক দিম কি কল আপোনালোকে গম পাব চাই থাকক ভিডিওটো। আৰু এইখন গাড়ী মানে যোৱা বছৰ হিমাঙ্কক বার্থডেট গিফট দিছিলো। অলপমান প্ৰব্লেম এটা হৈ আছে, ইয়াতে চুইচটো মানে ৰখি নাথাকে, ইয়াতে ষ্টাৰ্ট হয় চুইচটো এই দিলে গুচি আহে মানে। তো সেই প্ৰব্লেমটো ঠিক কৰিবলৈ ইয়াক লৈ গৈ আছোঁ। আৰু মানে ডিগিত সোমাবলৈ বহুত টাইম চেষ্টা কৰিলোঁ, বহুত টাইম মানে এটা চোলা মোৰ ঘামত ভিজি শেষ, মই নেক্সট আৰু বেলেগ এটা চোলা লগাই লৈ আহিলোঁ। আৰু দৰ্জা খুলি ইয়াতো সোমাবলৈ চেষ্টা কৰিলোঁ, ইয়াতো নোসোমায় মানে। তাৰপাছত চিন্তা কৰিলোঁ গাড়ীখনটো আমাৰ ছিটবিলাকতো ফল্ডিং কৰিব পাৰে, পুৰা একদম ফল্ডিং কৰি লওঁ ধুনীয়াকৈ। ফল্ডিং কৰি ইয়াত সোমাই দিম। লোৱা গাড়ীখনৰ বহুত সুবিধা আৰু ন, ইচ্ছা কৰিলে মানে বিচনা বনাই ল'ব পাৰে। হয় সেইটো টান আৰু এয়া দোকান পাই গৈছোঁ আহি, আৰু বাইকবিলাক চাই আছোঁ। আৰু হিমাংকৰ কাৰণে আমি এনেকুৱা এখন লৈ গৈছিলোঁ ৰেড কালাৰ, কিন্তু এইখন বেছি পচন্দ হৈছিল, কিন্তু এইখন অলপ পুৰণা হোৱাৰ কাৰণে ইয়াক লৈ নগ'লোঁ। বাকী এতিয়া চাই আছোঁ কেনেকুৱা বাইক লৈ যাওঁ। ইয়াতো ইমান যন্ত্ৰ বন্ত্ৰ থাকে না, বহুত আৰু এই হিমাংকৰ বাইক গাড়ীখন ভাল কৰি আছোঁ চব। এয়া একদম পুৰা R15 ৰেডি হৈ আছে, ভালকৈ কৰি দিব মজাকৈ। গাড়ীখন সোমালো, এতিয়া বাইকখন সোমাম। বাইকখন পুৰা ৰেডি হৈ গ'ল, চাইকেল ৱাল চাইকেল নিবলৈ আহিছো, পুৰা একদম বগা হোৱাইট কালাৰ লৈ লৈছো চব। এতিয়া আমি ওলাই আহিলোঁ তাৰপৰা, মানে চাইকেল এই বাইকৰ দোকানৰ পৰা ওলাই আহিলোঁ, আৰু আহি ধুনীয়াকৈ এটা পিজ্জা লৈ লৈছোঁ, পিজ্জাটো খাম। চবটো ল'ব লাগিব নহয়, চাওকচোন কিমান ধুনীয়া লাগিছে বাইকখন। ৱা, সঁচাকৈ একদম বহুত ধুনীয়া লাগিছে বাইকখন দেই। আৰু আমাৰ হিমাংকৰো দেখিলে একদম পুৰা পাগলা হৈ যাব, গতিকে মানে আজি হিমাংকক লৈ নাহিলোঁ। হিমাংকক লৈ অহা হয় জেং কৰি দিলে হয় তাকো, লাগে দিব লগা হৈছে, গতিকে হিমাংকক থৈ আহিলোঁ মানে। চাওকচোন কিমান মৰম লাগিছে গাড়ীখন, ৱা। আমাৰ হিমাংকহঁতক যি লাগে তাকেই পাইছে না, বাইক লাগে গাড়ী লাগে যি লাগে। এনেকুৱা টাইম আছিলে আমাৰ টাইমত, আমি একোৱে পোৱা নাছিলোঁ, চাইকেল এখন পোৱা নাছিলোঁ। আমি যেতিয়া মই যেতিয়া 5-6 পঢ়োঁ, তেতিয়া স্কুলখন আমাৰ ঘৰৰ পৰা বহুত দূৰ হয়, মেক্সিমাম 6 কিলোমিটাৰমান হয়। 6 কিলোমিটাৰ হয় খোজকাঢ়ি যাওঁ, নহ'বা ঘৰত এখন BSA বুলি কয় মোটা মোটা চাইকেলৰ পুৰণা চাইকেলখন, ওখ ডাঙৰ, ঢুকিও নাপাওঁ ভালকৈ, একদম তলত হাফ পেডেল, উপস্থিতত বহিলে হাফ পেডেল মাৰিব লগা হয়, হেণ্ডেলত বহিলে ধুনীয়াকৈ অলপ ঘূৰাই টিকাটো ঘূৰাই পকাই মানে পাওঁ আৰু ঢুকি। আৰু নহ'লে বা মানুহজন যদি নাথাকে তেতিয়া তলত নামি পেলাই চলাই যাব, এনেকে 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 সেনেকুৱা এটা জীৱন পাৰ কৰিলোঁ। আজি তাৰিখলৈ ৰেঞ্জাৰ চাইকেল বুলি কয় ন, ৰেঞ্জাৰ চাইকেলখন আজি তাৰিখলৈ নাপালোঁ, হয়নে? যেতিয়া মই কলেজত পঢ়িছিলোঁ তেতিয়া আমাৰ ভিনদয়ে মোক এই BSA চাইকেল এখনে দিছিলে, 22 ইঞ্চি চাইকেল এখন, ডাঙৰতে চুৰ হৈ গ'ল। সেনেকৈ আৰু মানে আমাৰ জীৱনত চলা ইমান কষ্টকে গ'ল আমাৰ জীৱনটো। এতিয়া আৰু কৰিলেও নিদিয়ে, মই যে নাপালো এম ই স্কুলৰ কালতো নাপালো, হাই স্কুলৰ কালতো নাপালো, মানে মানে চাইকেল পাইছো সেই ঘৰত কিছুমান, তেখেতে যিখন চাইকেল চলাইছে সেনেকুৱা চাইকেল পাইছিলো, মানে ঘৰত থাকে ন তেনেকুৱা চাইকেল, সেনেকুৱা চাইকেলকে স্কুল লৈ যাওঁ। কিন্তু নিজৰ নামত বা নিজৰ নামত ৰেঞ্জাৰ চাইকেল বুলি কয় ন, নিজৰ নামত মানে ৰেঞ্জাৰ চাইকেল থাকে ন কিছুমান ল'ৰা ছোৱালী, দেখিলে বেয়া লাগে আৰু, সিহঁতৰ ৰেঞ্জাৰ চাইকেল আছে আমাক ক'তনো দিব আৰু, হয়নে নহয়? ইমান যিমান জোৰো নকৰোঁ, চাইকেল টাইকেল লাগে, লাগিব বাইক লাগিব, নালাগে নালাগে বাইক নাই, সঁচাই নালাগে, নালাগে সঁচাকৈ বাইক।
আৰু গাইছ আপোনালোকে বাঘ চাব নেকি বাঘ বাঘ মানে আপোনালোকে আজি মই মিনি বাঘ দেখাম মিনি মানে সৰু স্মল বাঘ এটা দেখাম চাব দেই এই দেখিছেনে একদম চেম চেম বাঘে মানে বাঘিনী বাঘিনী চাওক এইজনী বাঘিনী একে দুজনী বাঘিনী লগ লাগি গৈছে একেলগে এইজনী এজনী বাঘিনী এইজনী এজনী বাঘিনী ঐ বাঘিনী হা সখী পাই গলি ন বাঘিনীতো কম নহয় তই বাঘিনীয়ে আৰু এয়া হৈছে ভাগিন আৰু ভাগিনৰ কাৰণে আজি ধুনীয়াকে গাড়ী এখন লৈ আহিলো এইটো ঘূৰাই দিয়া ঘূৰাই দিয়া নপয় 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 খুন্দা খাব চলোৱা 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 ঘূৰাই দিয়া অঁ ঘূৰা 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 অঁ খুন্দা মাৰ গৈ যা এই বঢ়িয়া লাগিছে দেই ল'ৰাটো ধুনীয়া লাগিছে দেই যা আমাৰ শ্ল'হে হৈ গ'লে চোন এইটো খাই ভাল পোৱা মোক মামী ভাল পাবা নে নোপোৱা কিয় মামী ভাল পাবা নে নোপোৱা কিয় মামী ভাল না বেয়া মামা ভাল না বেয়া ভাল মামাৰ লগত থাকিম ন যোৱা আকৌ মামী ওচৰত মামীচোন কৈছে আয়ুষক মানুহে বেয়া পাব বুলি কৈছে ঐ গম পালি নাই এতিয়া বেয়া পালে কি লাগিলে অনুচিক অনুচিক চলাব নিদিয়া গাড়ীখন কিয় মামীচোন মামীচোন চলাব দিছেচোন চলালে কি কৰিবা আকৌ কি কৰিবা মোক চিকি দিবা আকৌ কি কৰিবা ঠেং ভাঙি দিব বোলে মানুহে ঠেং ভাঙি দিব বোলে হয় অঁ খোজকাঢ়িব নোৱাৰা কৰি দিব বোলে মানুহে আহা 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 আহিব আহা এই